দিনৰ পোহৰত কাজিৰঙা সকলোৱে দেখিছে, কিন্তু নিশাৰ কাজিৰঙাখন কেতিয়াবা দেখিছেনে? চৌদেশে খুব মৰা অন্ধকাৰ, সকলোফালে নিতাল নিস্তব্ধ। ইয়াৰ মাজতে একাংশ কৰ্মীয়ে কাজিৰঙাক সুৰক্ষা দি আহিছে। শীতৰ সময়ত আৰু ভয়ংকৰ ৰূপ লয় দিনৰ পোহৰত দেখা মনোমোহা কাজিৰঙাই। ঘন কুঁৱলী আৰু অন্ধকাৰৰ মাজত মনিব নোৱাৰা হয় মানুহ। তথাপিও কাজিৰঙাৰ সুৰক্ষাৰ স্বাৰ্থতে নিশা পহৰা দি থাকে এইসকল কৰ্মীয়ে। একুৰা জুইৰ উত্তাপত নিশা কটাই কাজিৰঙাৰ বন কৰ্মীয়ে। আনহাতে প্ৰচণ্ড শীত নেওচি পুৰুষৰ সমানেই কাজিৰঙাৰ বন্য জীৱকুলৰ সুৰক্ষা প্ৰদান কৰিছে কাজিৰঙাৰ মহিলা বন কৰ্মীয়ে। কাজিৰঙাৰ মহিলা বনৰক্ষীয়ে কাজিৰঙাৰ পানবাৰী সংৰক্ষিত বনাঞ্চলৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত নিশা হ'লে ফুট পেট্ৰলিং দেখিবলৈ পোৱা যায় মহিলা বনৰক্ষীৰ। ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা ওলাই অহা বিপদাপন্ন বন্য জীৱকুলৰ সুৰক্ষা প্ৰদান কৰে এইসকল মহিলা বনৰক্ষীয়ে। হাতত মাৰণাস্ত্ৰৰ সৈতে একোটাকৈ ট্ৰচ লাইট হৈ পৰে তেওঁলোকৰ জীৱনৰ ৰক্ষা কবচ। আনহাতে একুৰা জুইৰ উত্তাপত নিশাটো কটায় এইসকল পুৰুষ অথবা মহিলা বনকৰ্মীয়ে। পুৰুষৰ সমানে ৰাষ্ট্ৰীয় উদ্যানখনৰ সুৰক্ষাৰ ক্ষেত্ৰত দায়িত্ব পালন কৰিবলৈ আগবাঢ়ি আহিছে শতাধিক যুৱতী অথবা মহিলা বনৰক্ষী। চৰকাৰৰ শেহতীয়া নিযুক্তি প্ৰক্ৰিয়াত বনকৰ্মী হিচাপে নিযুক্তি লাভ কৰা যুৱতীসকলক প্ৰশিক্ষণ প্ৰদান কৰি সংস্থাপন দিয়া হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। সৰুৰে পৰা মনত পুহি ৰখা আশাই বাস্তৱ ৰূপ পোৱাত অতি আনন্দিত যুৱতীসকল। যিকোনো পৰিস্থিতিত বন্য জীৱ সুৰক্ষাৰ বাবে কৰ্তব্য পালনৰ ক্ষেত্ৰত তেওঁলোক দায়বদ্ধ। কাজিৰঙাৰ পৰা বিজু দাসৰ ৰিপৰ্ট, লোকেলিটি।